Hello everyone, welcome to sociology.com. Sociology.com channel to loi apnalok hokoloke swagatam janaisu. এই ভিডিওটিত আজি আমি নিউ ইকোনমিক সোশিয়োলজি বা নব্য অৰ্থনৈতিক সমাজতত্ত্ব কি হয় সেই সম্পৰ্কে আলোচনা কৰিম। নব্য অৰ্থনৈতিক সমাজতত্ত্ব কি হয় সেই সম্পৰ্কে জনাৰ আগতে আমি জানিব লাগিব হোৱাট ইজ ইকোনমিক সোশিয়োলজি। তো ইকোনমিক সোশিয়োলজি কি হয় সেই সম্পৰ্কে ইতিমধ্যে মই এটা ভিডিও আপলোড কৰিছো, গতিকে সেই ভিডিওটো যদি চোৱা নাই তেতিয়াহলে চাই ল'ব। সো আমি যদি চাও যে ইকোনমিক্স আৰু সোশিয়োলজিৰ দুইটাৰে সাবজেক্ট ম্যাটাৰ কি হয় যে বেলেগ বেলেগ হয়। ইকোনমিক্স ডিলস উইথ the process of production, consumption and distribution, whereas sociology deals with social relations, institutions, norms, values and cultures. তো অৰ্থনীতিয়ে কি কৰে যে অৰ্থনীতিৰ অধ্যয়নৰ বিষয়বস্তুসমূহ হৈছে যে ই উৎপাদন বিতৰণ আৰু উপভোগ এই দিশসমূহৰ বিষয়ে আলোচনা কৰে। অন্যহাতে সোশিয়োলজি আকৌ সমাজৰ যি সামাজিক সম্পৰ্ক, সংস্থা, প্ৰতিমান, প্ৰমূল্য, সংস্কৃতি আদি দিশসমূহৰ বিষয়ে আলোচনা কৰে। কিন্তু যি ইকোনমিক সোশিয়োলজি আছে, ইকোনমিক সোশিয়োলজি কি কৰে যে এই দুই ধৰণৰ দিশসমূহৰ বিষয়ে আলোচনা কৰে। ইকোনমিক সোশিয়োলজি studies about the process of production, consumption and distribution and how the social norms or social relations or institutions impact on those process of production, consumption and distribution. যে অৰ্থনৈতিক সমাজতত্ত্বই কি কৰে যে আমাৰ যি উৎপাদন প্ৰক্ৰিয়া, বিতৰণ, উপভোগ আদিৰ বিষয়ে আলোচনা কৰে, তাৰ লগতে আমাৰ সমাজৰ যি সামাজিক সম্পৰ্ক আছে, সমাজৰ যি প্ৰতিমান, প্ৰমূল্য এইসমূহে কিদৰে এই উৎপাদন প্ৰক্ৰিয়া বা বিতৰণ প্ৰক্ৰিয়াত প্ৰভাৱ পেলায় সেই সম্পৰ্কেও আলোচনা কৰে। Economic sociologists are interested to know about the role of social relations or norms or values in the process of production, distribution and consumption. So যিসকল অৰ্থনৈতিক সমাজতত্ত্ববিদ তেওঁলোকে কি বিচাৰে যে they try to understand the role of social relations, যে আমাৰ যে সামাজিক সম্পৰ্কসমূহে বা আমাৰ যে সামাজিক প্ৰতিমান প্ৰমূল্য আছে সেই প্ৰতিমান বা প্ৰমূল্যসমূহে আমাৰ উৎপাদন প্ৰক্ৰিয়াত কি ধৰণে প্ৰভাৱ পেলায়। তাৰ মানে তেওঁলোকে এইটো চাব বিচাৰে যে আমাৰ যি যিবিলাক প্ৰিমিটিভ সোসাইটি আছিলে সেই প্ৰিমিটিভ সোসাইটি সমূহত উৎপাদন প্ৰক্ৰিয়া কেনেকুৱা আৰু যে আমাৰ বজাৰ অৰ্থনীতি আছে সেই তাত উৎপাদন প্ৰক্ৰিয়া কেনেকুৱা হয়। তো সেই সকলোবিলাক দিশ তেওঁলোকে চাবলৈ চেষ্টা কৰে বা তেওঁলোকে চাবলৈ চেষ্টা কৰে যে আমি যেতিয়া বস্তু কিনা বেচা কৰো, সেই কিনা বেচা কৰোতে আমাৰ যি ইমোশন বা আমাৰ যি কিনশিপ সিস্টেম আছে সেই সমূহে প্ৰভাৱ পেলায় নেকি। তো এই দিশসমূহৰ বিষয়ে জানিবলৈ চেষ্টা কৰে। সো যেতিয়া আমি ইকোনমিক সোশিয়োলজিৰ ডেভেলপমেন্টৰ কথা কম, তাত দুটা পিৰিয়ড জড়িত হৈ আছে। সেই পিৰিয়ড দুটা হৈছে টু পিৰিয়ডছ অফ ইকোনমিক সোশিয়োলজি আৰ ক্লাছিকেল পিৰিয়ড এণ্ড কণ্টেম্পৰেৰী পিৰিয়ড, এণ্ড কণ্টেম্পৰেৰী পিৰিয়ড ইজ অলসো নন এজ নিউ ইকোনমিক সোশিয়োলজি। সো যেটো ক্লাছিকেল পিৰিয়ড হয় তাতে কি হয় যে classical period is concerned about rationalization, urbanization and secularization. সো যেটো ক্লাছিকেল পিৰিয়ড আছিলে সেই সময় ক্লাছিকেল পিৰিয়ডৰ যিসকল সোশিয়োলজিষ্ট তেওঁলোক আছিলে কাৰ্ল মাৰ্কস, ইমানুৱেল ডুৰ্খেম, মেক্স ৱেবাৰ। তেওঁলোকে কি কৰিছিলে যে তেওঁলোকৰ যি ষ্টাডি সেই সময়ত প্ৰধানতঃ আমাৰ যি ৰেচনেলাইজেশ্যন, আৰবানাইজেশ্যন সেই দিশসমূহৰ বিষয়ে তেওঁলোকে অধ্যয়ন কৰিছিলে। অন্যহাতে যিটো কণ্টেম্পৰেৰী পিৰিয়ড বা নিউ ইকোনমিক সোশিয়োলজিৰ যিটো পিৰিয়ড এণ্ড ইট ষ্টাৰ্ট ফ্ৰম 1980s, আৰু এই পিৰিয়ডত কিহৰ ওপৰত ফ'কাছ কৰা হৈছিলে যে ইকোনমিক সোশিয়োলজিষ্ট আৰ focused to understand the core economic activity যেনেকে বজাৰ, মুদ্ৰা সেইসমূহৰ বিষয়ে জানিবলৈ চেষ্টা কৰিছিল। সো দুটা পিৰিয়ড দেখিবলৈ পোৱা যায়, ক্লাছিকেল আৰু কণ্টেম্পৰেৰী। আৰু ক্লাছিকেল পিৰিয়ডৰ পিছতেই কণ্টেম্পৰেৰী বা নিউ ইকোনমিক সোশিয়োলজি ডেভেলপমেন্ট হৈছে। গতিকে আমি যদি চাওঁ যে নিউ ইকোনমিক সোশিয়োলজি কি হয়, যে নিউ ইকোনমিক সোশিয়োলজি হৈছে ইকোনমিক সোশিয়োলজিৰ এটা সাবফিল্ড যিটো 1980s আৰম্ভ হৈছিলে, ডিউৰিং দ্য মিড 1980s। So the term new economic sociology is used to understand the economic activity of post 1980s. So 1980s পিছৰ সময়ত যি অৰ্থনৈতিক সমাজতন্ত্ৰৰ বিকাশ হৈছিলে সেই সময়খিনি কোৱা হয় নিউ ইকোনমিক সোশিয়োলজি। Scholars like Karl Polanyi introduced the concept of embeddedness to understand the economic phenomena. So Karl Polanyi যি তেওঁ অন্তৰ্ভুক্তিকৰণ বা নিহিতকৰণৰ ধাৰণা দিছিলে embeddedness, সেই embeddedness কনচেপ্টৰ পিছতে এই নিউ ইকোনমিক সোশিয়োলজি আৰম্ভণি ঘটিছিল বুলি কোৱা হয়।
সো এতিয়া আমি এক্সপ্লেইন কৰিম ক্লাছিকেল পিৰিয়ড যে ক্লাছিকেল পিৰিয়ড কেনেকুৱা ধৰণৰ আছিল বা কেনেকুৱা ধৰণৰ ডেভেলপমেণ্ট হৈছিলে তাৰ স্কলাৰসকল কোন কোন আছিল তেওঁলোকৰ কণ্ট্ৰিবিউশ্যন সেই সম্পৰ্কে আমি আলোচনা কৰিম এইটো ইম্পৰ্টেণ্ট হয় কাৰণ আমি নতুন অৰ্থনৈতিক সমাজতত্ত্ব বা নিউ ইকনমিক ছচিয়লজি জানিবলৈ হ'লে প্ৰথমতে আমি ক্লাছিকেল পিৰিয়ডটোত কেনেকুৱা ধৰণৰ ডেভেলপমেণ্ট হৈছিলে সেই বিষয়ে জানিব লাগিব So from the very beginning, sociologists like Marx, Weber, and Durkheim focused on the relationship between society and economy. আমি যদি চাওঁ যে সমাজতত্ত্ববিদ যিসকল ধ্ৰুপদীয় সমাজতত্ত্ববিদ আছিলে ধ্ৰুপদীয় সমাজতত্ত্ববিদ কাৰ্ল মাৰ্কছ ৱেবাৰ ডুৰকেম ক্লাছিকেল ছচিয়লজিষ্ট তেওঁলোকে ছচাইটি এণ্ড ইকনমি যে সমাজ আৰু অৰ্থনীতিৰ যি সম্পৰ্ক সেই সম্পৰ্কে তেওঁলোকে সেই সময়তে আলোচনা কৰিছিলে যে সমাজ আৰু অৰ্থনীতিৰ কি সম্পৰ্ক আছে তো কাৰ্ল মাৰ্কছে কি কৰিছিলে যে আমি জানো যে ফৰ কাৰ্ল মাৰ্কছ ইকনমি ৱাজ দ্য বেষ্ট তেওঁলোকৰ মতে কাৰ্ল মাৰ্কছৰ মতে কি অৰ্থনীতিৰ মূল হয় তেওঁৰ মতে কি হয় যে একৰ্ডিং টু হিম ছ'চিয়েল ৰিলেশ্যনছ আৰ ডিপেণ্ডেণ্ট অন দ্য ইকনমি অফ দ্য ছ'চাইটি যে আমাৰ সমাজৰ যি সামাজিক সম্পৰ্ক সেইবোৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে অৰ্থনীতিৰ ওপৰত নিৰ্ভৰ কৰে হি ছেড ডেট ছ'চিয়েল ৰিলেশ্যন চেঞ্জেছ উইথ দ্য চেঞ্জিং মোড অফ প্ৰডাকশ্যন তো কাৰ্ল মাৰ্কছৰ মতে কি হয় যেতিয়া উৎপাদন প্ৰক্ৰিয়াটো চেঞ্জ হ'ব তেতিয়া কি হ'ব যে উৎপাদন পদ্ধতি চেঞ্জ হোৱাৰ লগে লগে আমাৰ যি সামাজিক সম্পৰ্ক আছে সেয়াও চেঞ্জ হয় অন্যহাতে ৱেবাৰে কি কৈছিলে যে হি ৱাজ কনচাৰ্ণ এবাউট দ্য কণ্ডিশ্যনছ আণ্ডাৰ হুইচ মডাৰ্ণ কেপিটেলিজিম এমাৰ্জ চ' ৱেবাৰে তেওঁৰ বুক প্ৰটেষ্টাণ্ট এথিক্স এণ্ড স্পিৰিট অফ কেপিটেলিজিম তাত তেওঁ কেপিটেলিজিম পুঁজিবাদৰ কিদৰে জন্ম হৈছে বা পুঁজিবাদী ব্যৱস্থাটো যিটো অৰ্থনীতিৰ এটা ভাগ হয় তো সেই ব্যৱস্থাটো কি ধৰণে ডেভেলপ হৈছে বা সমাজৰ কি কি কাৰকে তাত প্ৰভাৱ পেলাইছে সেই সম্পৰ্কে তেওঁ জানিবলৈ চেষ্টা কৰিছিলে Durkheim was concerned about the whole idea of solidarity তেওঁ সংহতি সামাজিক সংহতিৰ বিষয়ে আলোচনা কৰিছিলে his focus on integration of social structure in the economy So, we can say that Marx's analysis of capitalism, Weber's studies on the Protestant ethics and the spirit of capitalism, and Durkheim's examination of the division of labor laid the groundwork for understanding the social dimension of economic life. তো তেওঁলোকে সেই সময়ত যিবিলাক ষ্টাডি কৰিছিলে ষ্টাডিসমূহতে আমি সমাজ আৰু অৰ্থনীতিৰ বিষয়ে তাৰমানে তেওঁলোকে সেই সময়তে আলোচনা কৰিছিলে সমাজ আৰু অৰ্থনীতিৰ যি সম্পৰ্ক তো এতিয়া আমি চাম নব্য অৰ্থনৈতিক সমাজতত্ত্ব বা নতুন অৰ্থনৈতিক সমাজতত্ত্ব কি হয় চ' নিউ ইকনমিক ছচিয়লজি দ্য পিৰিয়ড অফ 1980s ইজ কনচিডাৰ্ড এজ ৰিবাৰ্থ অফ ইকনমিক ছচিয়লজি তো 1980sৰ মাজৰ যিখিনি সময় সেই সময়খিনি নতুন অৰ্থনৈতিক সমাজতত্ত্বৰ ৰিবাৰ্থ পুনৰ জন্মৰ সময় বুলি কোৱা হয় কিহৰ কাৰণে কোৱা হয় বিকজ ফৰ এ লং টাইম ইন 1970s দেয়াৰ ৱাজ ন' ৱৰ্ক অন ইকনমিক ছচিয়লজি তো 1970 চনৰ 70ৰ দশকৰ সেই সময়ভাগত কি হৈছিলে যে তেনেকুৱা ধৰণৰ তাৰমানে ইমান ইকনমিক ছচিয়লজিৰ ওপৰত চিন্তাবিদসকলে তেনেকুৱা লিখা মেলা কৰা নাছিলে তো গতিকে সেই সময়ত মানে ইকনমিক ছচিয়লজিৰ ডেথ হৈছিল বুলি ভবা হৈছিল তো গতিকে আফটাৰ ডেথ দেয়াৰ ৱাজ ৰিবাৰ্থ উইথ দ্য ৱৰ্ক অফ মাৰ্ক গ্ৰেনভেটৰ তো মাৰ্ক গ্ৰেনভেটৰে বিভিন্ন ধৰণৰ তেওঁ যি আলোচনা আগবঢ়াইছিল তাৰপিছৰ পৰাই ইকনমিক ছচিয়লজিৰ ৰিবাৰ্থ হৈছে বুলি কোৱা হয় He tries to understand that every economic action is socially embedded. তো তেওঁ এইটো চাইছিলে যে আমাৰ যি সামাজিক বা আমাৰ যি অৰ্থনৈতিক কাৰ্যসমূহ সমাজত নিহিত হৈ থাকে বুলি তেওঁ কৈছিলে socially embedded হয় He said that the classical economic sociology was mostly concerned about industrialization, the process of urbanization. So, Granovetter মতে কি হয় যে আমাৰ যি ধ্ৰুপদীয় অৰ্থনৈতিক সমাজতত্ত্ব ক্লাছিকেল ইকনমিক যি ছচিয়লজি আছিলে তেওঁলোকে প্ৰধানতঃ কি চাইছিলে যে উদ্যোগীকৰণ নগৰীকৰণ সেই দিশসমূহৰ বিষয়ে যেনে যেতিয়া মই ক্লাছিকেল পিৰিয়ডটো বুজাইছিলোঁ তাত কৈছিলোঁ যে কি হয় কাৰ্ল মাৰ্কছে হওক ইমানুৱেল ডুৰকেইম তেওঁলোকে মেইনলি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন আৰ্বানাইজেশ্যন সেই দিশসমূহৰ বিষয়ে চাইছিলে আৰু তাৰ লগত অৰ্থনৈতিক সম্পৰ্কৰ বিষয়ে তেওঁলোকে আলোচনা কৰিছিলে গতিকে যি ক্লাছিকেল ইকনমিক ছচিয়লজি আছিলে ইট ৱাজ মষ্টলি কনচাৰ্ণ এবাউট ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন দ্য প্ৰচেছ অফ আৰ্বানাইজেশ্যন The earlier sociologists mainly focused on how society is changing from pre-industrial to industrial society. So, যিসকল সেই ক্লাছিকেল পিৰিয়ডৰ ছচিয়লজিষ্ট আছিলে তেওঁলোকে প্ৰধানতঃ সমাজখন কিদৰে প্ৰাক ঔদ্যোগিক সমাজৰ পৰা ঔদ্যোগিক সমাজলৈ পৰিণত হৈছে সেই সম্পৰ্কে আলোচনা কৰাতে তেওঁলোক সীমাবদ্ধ আছিলে But new economic sociology is more concerned about core economic activities like market, money, and how these impacts on social relations. কিন্তু যি 1980sৰ সময়ৰ পৰা যি নতুন অৰ্থনৈতিক সমাজতন্ত্ৰ আহিলে নতুন অৰ্থনৈতিক সমাজতন্ত্ৰই কি কৰে যে অৰ্থনীতিৰ
বিভিন্ন দিশ যেনেকৈ বজাৰ মুদ্ৰা আদি দিশসমূহৰ বিষয়ে আলোচনা কৰাৰ লগতে এইসমূহে আমাৰ যি সামাজিক সম্পৰ্কৰ ওপৰত কি ধৰণে প্ৰভাৱ পেলায় সেই সম্পৰ্কে আলোচনা কৰাৰ ওপৰত গুৰুত্ব দিছিলে বা আমাৰ সামাজিক সম্পৰ্কই বজাৰ মুদ্ৰা এইবিলাকৰ ওপৰত কি ধৰণে প্ৰভাৱ পেলায় তাৰ জানিবলৈ চেষ্টা কৰিছিল So new economic sociology is a subfield of sociology. গতিকে আমি ক'ব পাৰোঁ যে নতুন অৰ্থনৈতিক সমাজতন্ত্ৰ হৈছে সমাজতন্ত্ৰৰ এটা উপশাখা It focuses on understanding economic phenomena through a sociological lens, emphasizing the social factors that influence economic behavior, institutions, and outcomes. So ইয়াত কি কৰা হয় যে নতুন অৰ্থনৈতিক সমাজতন্ত্ৰই বিভিন্ন ধৰণৰ অৰ্থনৈতিক আচৰণ সংস্থাৰ ফলাফলক প্ৰভাৱিত কৰা সামাজিক কাৰকসমূহৰ ওপৰত গুৰুত্ব আৰোপ কৰি সমাজ বিজ্ঞানসন্মতভাৱে অৰ্থনৈতিক পৰিঘটনাসমূহ বুজি পোৱাত গুৰুত্ব আৰোপ কৰে তো আমাৰ যি মানে ইকনমিক যি ফেনমেনা আছে ইকনমিক ফেনমেনাসমূহ তেওঁলোকে বিভিন্ন ধৰণৰ আমাৰ যি সামাজিক সংস্থা আছে সামাজিক অৰ্থনৈতিক আমাৰ যি আচৰণ সেইসমূহৰ দ্বাৰা জানিবলৈ চেষ্টা কৰে মানে এটা দে ট্ৰাই টু আণ্ডাৰষ্টেণ্ড ইকনমিক ফেনমেনা থ্ৰু এ ছচিয়লজিকেল লেন্স যে অৰ্থনৈতিক যি ঘটনাসমূহ ঘটে অৰ্থনৈতিক ঘটনাসমূহ সমাজতাত্ত্বিকভাৱে চাবলৈ চেষ্টা কৰিছিলে সমাজতাত্ত্বিক দৃষ্টিভংগীৰে সমাজতন্ত্ৰৰ বিভিন্ন যি কনচেপ্ট আছে যেনেকৈ ইনষ্টিটিউশ্যন আছে behavior আছে সেইবিলাকৰ জৰিয়তে চাবলৈ চেষ্টা কৰিছিলে New economic sociology highlights the importance of social networks, cultural norms, power dynamics, and institutions in shaping economic activities. তো আমাৰ যি অৰ্থনৈতিক কাম-কাজসমূহ সেই অৰ্থনৈতিক কাৰ্যকলাপ বা কাম-কাজসমূহ গঢ় দিয়াত সামাজিক নেটৱৰ্ক হওক সাংস্কৃতিক যি নীতি ক্ষমতাৰ গতিশীলতা আৰু সংস্থাৰ গুৰুত্বৰ ওপৰত আলোকপাত কৰিছিলে তো গতিকে কি হয় যে যি আমাৰ নতুন অৰ্থনৈতিক সমাজতন্ত্ৰই তেওঁলোকে কি কৰে যে আমাৰ যি অৰ্থনৈতিক সমাজত মানুহৰ যি অৰ্থনৈতিক কাম-কাজ কৰে যেনেকৈ অৰ্থনৈতিক কাম-কাজ বুলি কয় আমি বজাৰত বস্তু কিনা বেচা কৰোঁ হয়নে তো সেই বস্তু কিনা বা বেচাৰ ক্ষেত্ৰত আমাৰ যি এখন সমাজৰ যি সামাজিক নীতি নিয়ম আছে বা সমাজৰ মানুহৰ যি সামাজিক সম্পৰ্ক আছে বা পাৱাৰ ডাইনামিক্স আছে সেইসমূহে কিদৰে প্ৰভাৱ পেলায় তাৰ বিষয়ত আলোচনা কৰে গতিকে আমি গম পালোঁ যে অৰ্থনৈতিক সমাজতন্ত্ৰৰ এটা সাবফিল্ড হৈছে নব্য অৰ্থনৈতিক সমাজতন্ত্ৰ বা নিউ ইকনমিক ছচিয়লজি যিটো 1980ত ডেভেলপ হৈছিলে আৰু ই কি কৰে যে আমাৰ সমাজ অকল অৰ্থনৈতিক দিশসমূহৰ বিষয়ে নহয় অৰ্থনীতিৰ লগত সমাজৰ যি সম্পৰ্ক বা সামাজিক সংস্থা সামাজিক আচৰণে অৰ্থনৈতিক কাৰ্যকলাপত কিদৰে প্ৰভাৱ পেলায় সেই সম্পৰ্কে জানিবলৈ চেষ্টা কৰে So, কিছুমান কন্ট্ৰিবিউটৰ্ছ যিসকলে নিউ ইকনমিক ছচিয়লজিৰ ডেভেলপমেণ্টত হেল্প কৰিছিলে তেওঁলোকৰ বিষয়ে আমি আলোচনা কৰিম So, contributors are Mark Granovetter. So, Mark Granovetter is considered as one of the founding figures of new economic sociology. তেওঁক founding figure বুলি কোৱা হয় আৰু তেওঁৰ important book আছিলে The Strength of Weak Ties and Economic Action and Social Structure, The Problem of Embeddedness. তো বুকবিলাকৰ নামটো মনত ৰখা খুব প্ৰয়োজনীয় হয় কাৰণ এক্সামত আহিব পাৰে যিকোনো ধৰণৰ এতিয়াতো ফাইনেল এক্সামতো আহিব পাৰে লগতে পিছলৈ বিভিন্ন ধৰণৰ এন্ট্ৰেন্স এক্সামত বা কম্পিটিটিভ এক্সামত অহাৰ চান্স থাকে সো মাৰ্ক গ্ৰেনোভেটৰ ইম্পৰ্টেণ্ট বুক হয় ইকনমিক একশ্যন এণ্ড ছ'চিয়েল ষ্ট্ৰাকচাৰ দ্য প্ৰব্লেম অফ এম্বেডেডনেছ Next asile Viviana Zelizer. To Viviana Zelizer research explores the intersection of culture, morality, and economic life. To Viviana Zelizer কি কৰিছিলে যে new economic sociology developmentত help কৰিছিলে and she explores the intersection of culture, morality. তো সেই দিশসমূহৰ বিষয়ে আলোচনা কৰিছে লগতে তেওঁৰ ইম্পৰ্টেণ্ট বুক আছিলে দ্য ছ'চিয়েল মিনিং অফ মানি ইম্পৰ্টেণ্ট ৱৰ্কৰ ভিতৰত পৰে ছ'চিয়েল মিনিং অফ মানি এণ্ড দ্য পাৰ্চেছ অফ ইণ্টিমেচি আৰু ইয়াত তেওঁ কি কৰিছিলে যে বিভিন্ন ধৰণৰ যি মানি যিটো মুদ্ৰাৰ সামাজিক অৰ্থ তেওঁ দিছে নেক্সট আছে ৰিচাৰ্ড শ্বেডবাৰ্গ So Richard Schwedberg has written extensively on economic sociology including works like Principles of Economic Sociology and the Handbook of Economic Sociology. তো এইবিলাক Richard Schwedbergৰ work হয় Principles of Economic Sociology and the Handbook of Economic Sociology. And he has contributed to understanding the relationship between economic behavior, social structure, and cultural factor. So the অৰ্থনৈতিক আমাৰ যি আচৰণ আছে আৰু আমাৰ যি সামাজিক সংৰচনা সাংস্কৃতিক বিভিন্ন কাৰণ সেইসমূহৰ মাজৰ সম্পৰ্ক বুজিবলৈ তেওঁ চেষ্টা কৰিছিলে তো আমি আজি ইয়াত আলোচনা কৰিলোঁ যে অৰ্থনৈতিক সমাজতন্ত্ৰ কি হয় লগতে নতুন অৰ্থনৈতিক সমাজতন্ত্ৰ কি হয় সেই সম্পৰ্কে আলোচনা কৰা হ'ল নেক্সট আমি চাম যে
ডেভেলপমেণ্ট অফ নিউ ইকনমিক ছচিয়লজি, যে নতুন অৰ্থনৈতিক সমাজতন্ত্ৰৰ ডেভেলপমেণ্ট বা বিকাশ কিদৰে হৈছে। নতুন অৰ্থনৈতিক সমাজতন্ত্ৰৰ বিকাশৰ কথা কওঁতে আমি আৰম্ভ হৈছিলে 1980s। তাৰপিছত যদি আমি চাওঁ যে দ্য ফাউণ্ডেশ্যন অফ নিউ ইকনমিক ছচিয়লজি ৱেৰ লেইড ইন দ্য 20th century as scholars began to critique the limitations of new classical economics in capturing the complexities of economic behavior. So 20 শতিকাৰ শেষৰ ফালে পণ্ডিতসকলে অৰ্থনৈতিক আচৰণৰ জটিলতাসমূহ ধৰি ৰখাৰ ক্ষেত্ৰত নব্য ধ্ৰুপদী অৰ্থনীতিৰ সীমাবদ্ধতাক সমালোচনা কৰিবলৈ আৰম্ভ কৰাৰ লগে লগে নতুন অৰ্থনৈতিক সমাজ বিজ্ঞানৰ ভেটি স্থাপন কৰা হয়। তো অৰ্থাৎ কি হয় যে যি নিউ ক্লাছিকেল ইকনমিক্স নতুন নব্য ধ্ৰুপদীয় যি অৰ্থনীতি আছিলে সেইসমূহে যিহেতু আমাৰ সমাজ আৰু অৰ্থনীতিৰ মাজৰ সম্পৰ্কক ভালদৰে বুজাব পৰা নাছিল বা এক্সপ্লেইন কৰিব পৰা নাছিল, সেয়েহে তাক ক্ৰিটিচাইজ কৰাৰ ফলস্বৰূপে 20 শতিকাৰ শেষৰ ফালে কি হৈছিলে যে নতুন অৰ্থনৈতিক সমাজতন্ত্ৰৰ পাতনি মেলিছিলে। আৰু মাৰ্ক গ্ৰেনোভেটৰ সেমিনেল পেপাৰ দ্য ষ্ট্ৰেংথ অফ উইক টাইজ প্লেড এ পাইভটেল ৰোল ইন শেপিং নিউ ইকনমিক ছচিয়লজি। তো নব্য অৰ্থনৈতিক সমাজতন্ত্ৰৰ ক্ষেত্ৰত যদি আমি চাওঁ যে মাৰ্ক গ্ৰেনোভেটৰ গুৰুত্বপূৰ্ণ গৱেষণা পত্ৰ দ্য ষ্ট্ৰেংথ অফ উইক টাইজ, এই কি কৰিছিলে যে নব্য অৰ্থনৈতিক সমাজতন্ত্ৰৰ ভেটি গঢ় দিয়াৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে। গ্ৰেনোভেটৰ argued that social networks are crucial in understanding economic behavior, introducing the concept of embeddedness to describe how social relations influence economic action. তো তেওঁ যুক্তি দিছে যে অৰ্থনৈতিক আচৰণ বুজিবলৈ সামাজিক নেটৱৰ্কসমূহ অতি গুৰুত্বপূৰ্ণ। সামাজিক সম্পৰ্কই অৰ্থনৈতিক কাৰ্যক কেনেদৰে প্ৰভাৱিত কৰে সেই বিষয়ে বৰ্ণনা কৰিবলৈ এম্বেডেডনেছৰ ধাৰণাটো প্ৰৱৰ্তন কৰিছিলে। তো মাৰ্ক গ্ৰেনোভেটৰে কি দিছে, তেওঁ কনচেপ্ট দিছিলে এম্বেডেডনেছ। কিহৰ কাৰণে দিছিলে, তেওঁ জানিব বিচাৰিছিলে যে আমাৰ যে সামাজিক সম্পৰ্ক আছে সেই সামাজিক সম্পৰ্কই অৰ্থনৈতিক কাৰ্য বা অৰ্থনৈতিক লেনদেনৰ ওপৰত কিদৰে প্ৰভাৱ পেলায় সেই সম্পৰ্কে তেওঁ জানিবলৈ চেষ্টা কৰিছিলে। আৰু সেয়েহে তেওঁ এম্বেডেডনেছ কনচেপ্ট বা যিটো অন্তৰ্ভুক্তকৰণ বা নিহিতকৰণ কনচেপ্টটো তেওঁ ব্যৱহাৰ কৰিছিল। তো 1980s and 1990s যিটো পিৰিয়ড হয় সেই সময়ত কি হৈছিলে যে ইন দ্য 1980s and 1990s scholars like Richard Friedberg, Viviana Zelizer and Neil Fleischstein expanded upon Granovetter's ideas, emphasizing the importance of institutions in shaping economic behavior. তো তেওঁ কি কৰিছিলে যে সেই যি ৰিচাৰ্ড ফ্ৰেডবাৰ্গ, ভিভিয়ানা জেলাইজাৰ, নীল ফ্লিকষ্টেইন, তেওঁলোকে গ্ৰেনোভেটৰৰ যি ধাৰণা আছিলে যেনেকৈ এম্বেডেডনেছ, সেই ধাৰণাসমূহ তেওঁলোকে বিস্তৃতভাৱে আলোচনা কৰিছিলে। আৰু লগতে এই এম্বেডেডনেছ বা বিভিন্ন ধৰণৰ যি ধাৰণা গ্ৰেনোভেটৰৰ ধাৰণাসমূহ কনচেপ্টসমূহ সেইসমূহৰ দ্বাৰা তেওঁলোকে অৰ্থনৈতিক আচৰণ গঢ় দিয়াত সংস্থাৰ যি গুৰুত্ব, সামাজিক সংস্থাসমূহৰ যি গুৰুত্ব, সেই গুৰুত্বৰ ওপৰত আলোচনা কৰিছিলে যে সামাজিক সংস্থাই অৰ্থনৈতিক আচৰণৰ ওপৰত কিদৰে প্ৰভাৱ পেলায় সেই সম্পৰ্কে ৰিচাৰ্ড ফ্ৰেডবাৰ্গ, ভিভিয়ানা জেলাইজাৰ, নীল ফ্লিকষ্টেইন আদিয়ে আলোচনা কৰিছিল। Viviana Zelizer's work, including The Social Meaning of Money, published in 1989, examined the cultural and social dimensions of economic transactions, challenging traditional economic views of money as a purely rational medium of exchange. তো ভিভিয়ানা জেলাইজাৰৰ যি তেওঁৰ ৱৰ্ক আছিলে সেই ৱৰ্কত তেওঁ কৈছিলে যে অৰ্থনৈতিক লেনদেনৰ সাংস্কৃতিক আৰু সামাজিক মাত্ৰাসমূহ পৰীক্ষা কৰি ধনক বা মুদ্ৰাক বিশুদ্ধ যুক্তিসংগত বিনিময়ৰ মাধ্যম হিচাপে লোৱা পৰম্পৰাগত অৰ্থনৈতিক দৃষ্টিভংগী প্ৰত্যাহ্বান জনাইছিল। যে আমাৰ যি ধাৰণা আছিলে যে মুদ্ৰা যিটো আমি ভাবোঁ যে অবজেক্টিভ হয়, তাৰ লগত কোনো ধৰণৰ ভেলু জড়িত হৈ নাথাকে, কিন্তু ভিভিয়ানা জেলাইজাৰে কৈছে যে নহয়, মুদ্ৰাৰ সৈতে কি হৈ থাকে যে আমাৰ সমাজৰ যি সংস্কৃতি, সামাজিক প্ৰতিমান প্ৰমূল্য আদি জড়িত হৈ থাকে, সেই সম্পৰ্কে তেওঁ আলোচনা কৰিছিলে। So in the early 2000s, scholars further elaborated on theoretical frameworks within new economic sociology and conducted empirical research to explore the social embeddedness of economic phenomena. 2000 চনৰ আৰম্ভণিতে পণ্ডিতসকলে নিউ ইকনমিক ছচিয়লজিৰ ভিতৰত তাত্ত্বিক কাঠামোৰ ওপৰত অধিক বিশদভাৱে আলোচনা কৰিছিল। যেতিয়া এলাবৰেটেড অন দ্য থিয়ৰিটিকেল ফ্ৰেমৱৰ্কছ উইদিন নিউ ইকনমিক, যি তাত্ত্বিক কাঠামো আছে, তাত্ত্বিক গাঁথনিৰ বিষয়ে আলোচনা কৰিছিলে। আৰু দে কণ্ডাক্টেড এম্পিৰিকেল ৰিচাৰ্চ, যে বিভিন্ন অভিজ্ঞতা ভিত্তিক গৱেষণা মানে ফিল্ড বেছ ষ্টাডি তেওঁলোকে কৰিছিলে, যাতে অৰ্থনৈতিক পৰিঘটনাৰ সামাজিক নিহিততাৰ বিষয়ে, যে অৰ্থনৈতিক পৰিঘটনাসমূহ কিদৰে সামাজিকভাৱে নিহিত হৈ থাকে সেই বিষয়ে জানিবলৈ তেওঁলোকে কিছুমান ফিল্ড বেছ ষ্টাডি বা অভিজ্ঞতা ভিত্তিক গৱেষণা এম্পিৰিকেল ৰিচাৰ্চ কৰিছিল। Marion Fourcade's work on economists and societies, discipline and profession in the United States, Britain and France
in 1890s to 1990s examined the social construction of economic knowledge and the role of professional networks in shaping economic expertise. তো যিখন work আছে তাত কি কৰিছে যে বিভিন্ন ধৰণৰ অৰ্থনৈতিক কাম-কাজৰ ক্ষেত্ৰত অৰ্থনৈতিক জ্ঞানৰ সামাজিক নিৰ্মাণ আৰু অৰ্থনৈতিক বিশেষজ্ঞতা গঢ় দিয়াত পেছাদাৰী নেটৱৰ্কৰ ভূমিকাৰ বিষয়ে পৰীক্ষা কৰা হৈছিল। In the 21st century, new economic sociology continues to evolve, incorporating insights from sociology, economics, and other disciplines to study contemporary economic issues. So, একবিংশ শতিকাত যদি আমি চাওঁ যে নতুন অৰ্থনৈতিক সমাজতন্ত্ৰৰ বিকাশ হৈ গৈ আছে আৰু এই বিভিন্ন ধৰণৰ অন্যান্য যিবিলাক সামাজিক বিজ্ঞান আছে যেনেকৈ ইকনমিক্সে হওক বা অন্যান্য যি ডিচিপ্লিন আছে সেইসমূহৰ লগত বা অন্যান্য শাখাসমূহৰ জৰিয়তে অৰ্থনৈতিক যিবিলাক ঘটনা আছে সেইসমূহ জানিবলৈ চেষ্টা কৰিছে। Scholars are increasingly focusing on topics such as globalization, financialization, and the sociology of markets, exploring how these processes are shaped by social networks, cultural norms, and institutional arrangements. তো স্কলাৰসকলে তেওঁলোকে কি কৰিছে যে তেওঁলোকৰ ফ'কাছ চেঞ্জ হৈছে, তেওঁলোকে গ্ল'বেলাইজেশ্যন বা গোলকীকৰণ বিত্তীয়কৰণ সেইসমূহৰ বিষয়ে জানিবলৈ চেষ্টা কৰিছে আৰু লগতে এই দিশসমূহ গোলকীকৰণৰ ক্ষেত্ৰতে হওক বা বিত্তীয়কৰণ বা বজাৰ সেইসমূহৰ ক্ষেত্ৰত আমাৰ যি সামাজিক নেটৱৰ্ক আছে সাংস্কৃতিক নীতি আৰু সংস্থাৰ দ্বাৰা কেনেকৈ গঢ় লৈ উঠে বা সেইবোৰৰ প্ৰভাৱ কেনেকুৱা হয় তাৰ বিষয়ে জানিবলৈ চেষ্টা কৰিছে। তো এয়া আছিলে নব্য অৰ্থনৈতিক সমাজতন্ত্ৰ। আশা কৰোঁ তোমালোকে বুজি পালা। কিবা যদি কুৱেশ্যন থাকে কমেণ্ট ছেকশ্যনত জনাবা। Thank you for watching. Like, share, and subscribe কৰিবা চেনেলটো। Thank you.